মৰমৰ স্বস্থান নায়কৰ গুৰু পাঠ্যক্ৰমৰ ছাত্ৰ ছাত্ৰীসকল, পঞ্চম সন্ন্যাসিকৰ পৰীক্ষাৰ বাবে সাজু হৈ উঠাৰ প্ৰাক মুহূৰ্তত আমাৰ সমাজ জীৱনলৈ পুনৰ কোভিড-19 মহামাৰীয়ে সৃষ্টি কৰা পৰিৱেশৰ পৰিপ্ৰেক্ষিতত এতিয়া পৰীক্ষাবোৰ অনুষ্ঠিত হোৱা নোহোৱাৰ ডমজাত এটা অনিশ্চিত অৱস্থাৰ সৃষ্টি হৈছে। তথাপি ইয়াৰ মাজেৰে আমি পাঠ্যক্ৰমবোৰ আগুৱাই লৈ যাব লাগিব, কাৰণ সময় কেতিয়াও স্থবিৰ হৈ নাথাকে। আৰু সেইবাবে চতুৰ্থ সন্ন্যাসিকৰ সময়ৰ দৰে পুনৰ আমি অনলাইন শ্ৰেণী অনুষ্ঠিত কৰাৰ মাজেৰে আমাৰ পাঠ্যক্ৰম আগুৱাবলৈ চেষ্টা কৰিছোঁ। তোমালোকে পঞ্চম সন্ন্যাসিকত 5.2 যিখন পেপাৰ আছিল, ইয়াত ইতিমধ্যে দুখন সংবিধানৰ বিষয়ে তোমালোকে পঢ়িছা। সেই দুখন সংবিধানৰ বিষয়ে আমি শ্ৰেণীতো যথেষ্ট আলোচনা কৰিছোঁ। এইবাৰ ষষ্ঠ সন্ন্যাসিকত অৰ্থাৎ 6.2 পেপাৰখনতো অন্য দুখন সংবিধান আমি পঢ়িব লাগিব আমাৰ চিলেবাছ অনুযায়ী। আৰু সেই দুখন হ'ল চাইনাৰ সংবিধান আৰু ছুইজাৰলেণ্ডৰ সংবিধান। গতিকে আজি মই এই শ্ৰেণীটোত চাইনাৰ বিষয়ে আলোচনা আৰম্ভ কৰিম। তোমালোকে জানা যে ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল 1947 চনত। ইয়াৰে দুবছৰ পিছত অৰ্থাৎ 1949 চনত চাইনাই কমিউনিষ্ট বিপ্লৱ সফলতাৰে সম্পন্ন কৰিছিল। আজি মোৰ আলোচনাৰ যিটো বিষয় চাইনাৰ কনষ্টিটিউচন সম্পৰ্কত, সেইটো বিষয়টোৰ মূল টপিকটো হ'ল দ্য ফেক্টৰ ৰেছপনচিবল ফৰ দ্য কামিং অফ কমিউনিষ্ট ৰিভলিউচন ইন চাইনা, অৰ্থাৎ কমিউনিষ্ট বিপ্লৱ সম্পন্ন হ'ব লগাৰ কাৰণসমূহ কি, ফেক্টৰসমূহ কি। বিভিন্ন কাৰকে চীনত কমিউনিষ্ট বিপ্লৱ সম্পন্ন হোৱাত অৰিহণা যোগাইছিল। যেনে আমি প্ৰথম পইণ্ট হিচাপে মই আঙুলিয়াব বিচাৰিছোঁ দি ৰাইজ অফ নেশ্যনেলিজিম, অৰ্থাৎ জাতীয়তাবাদৰ উত্থান, অৰ্থাৎ চাইনা জাতীয়তাবাদৰ উত্থান। এই জাতীয়তাবাদৰ উত্থানৰ প্ৰসংগত মালকম ডি কিডনিয়ে কৈছিল যে চাইনিজ কমিউনিজিম হেজ বিন এ চাইল্ড অফ চাইনিজ নেশ্যনেলিজিম, অৰ্থাৎ চীনৰ জাতীয়তাবাদৰ গৰ্ভতে চীনৰ সাম্যবাদৰ জন্ম, যে চীনৰ সাম্যবাদ চীনৰ জাতীয়তাবাদৰে সন্তান। বিদেশী শক্তিৰ দ্বাৰা বাৰে বাৰে শোষিত হৈ থকা চীনৰ জনসাধাৰণে চীনক কাৰ্যক্ষম হৈ থকা চৰকাৰে যে এখন সুস্থ চৰকাৰ আৰু সুস্থ শাসন ব্যৱস্থা দিব নোৱাৰে, সেই কথা চীনৰ জনসাধাৰণে বুজি উঠিছিল। আৰু সেয়েহে ৰাজনৈতিক সচেতনতাৰে এখন শোষণ আৰু দুৰ্নীতিমুক্ত চৰকাৰৰ শাসন ব্যৱস্থাৰ বাবে চীনৰ জনসাধাৰণে লাহে লাহে ঐক্যবদ্ধ হ'বলৈ আৰম্ভ কৰে। চীনৰ প্ৰাচীন চহকী সভ্যতা, 20 শতিকাৰ নৱজাগৰণ, জাতীয়তাবাদৰ প্ৰবক্তা ডক্টৰ হু চি, জাতীয়তাবাদৰ আদৰ্শ প্ৰচাৰ আৰু প্ৰসাৰ কৰা ডক্টৰ ছান ইয়াত সেনৰ যি চেষ্টা, আৰু মাওছেডুঙৰ যি বিপ্লৱী শিক্ষাৰ প্ৰচাৰ, এই সকলোবোৰৰ যৌথ প্ৰচেষ্টাতে চীনত শক্তিশালী জাতীয়তাবাদে লাহে লাহে গা কৰি উঠিবলৈ আৰম্ভ কৰে। মাওছেডুঙৰ সুদক্ষ নেতৃত্বত চীনৰ সাম্যবাদী দলে চীনৰ জাতীয়তাবাদক বৈপ্লৱিক জাতীয়তাবাদলৈ পৰিৱৰ্তন কৰিবলৈ সক্ষম হয়। আৰু ইয়ে চীনক 1949 চনত এখন সাম্যবাদী দেশত পৰিণত কৰে।
ইয়াৰে দ্বিতীয় কাৰণ হিচাপে মই আঙুলিয়াব বিচাৰিছোঁ যে উইক এডমিনিষ্ট্ৰেশ্যন অফ চিয়াং কাইছে, যে 1929 চনত ডক্টৰ চান ইয়াত সেনৰ মৃত্যুৰ পিছত চিয়াং কাইছে চীনৰ শাসনত অধিষ্ঠিত হয় কুওমিনটাং দলৰ। তে চিয়াং কাইছে এজন শক্তিশালী জাতীয়তাবাদৰ প্ৰবক্তা আছিল, লগতে তেওঁ এজন কমিউনিষ্ট বিৰোধী লোক আছিল। তেওঁ এজন উৎসৰ্গিত জাতীয়তাবাদী হলেও এজন ভাল প্ৰশাসক তেওঁ নাছিল। তেওঁ দেশক কাৰ্যক্ষম শাসন ব্যৱস্থা দিব পৰা নাছিল। ইফালে মাও চৌতিঙৰ নেতৃত্বত চীনৰ সাম্যবাদী দল জনপ্ৰিয় আৰু শক্তিশালী হৈ উঠিছিল। এই অৱস্থাতে জাপানে চীনৰ উপকূলৱৰ্তী এলেকাত নিয়ন্ত্ৰণ সাব্যস্ত কৰে আৰু আনফালে সাধাৰণ জনতাৰ মনত সাম্যবাদী দলে প্ৰভাৱ পেলাবলৈ সক্ষম হয়। ইউ এছ এ আৰু ইউকেৰ সহায়ৰ পিছতো চিয়াং কাইছেকে চেকৰ চৰকাৰ ভাঙি যায় আৰু তেওঁলোকে শাসনত অধিষ্ঠিত হৈ থাকিব নোৱাৰিলে। তাৰপিছতে 3 নম্বৰ কাৰক হিচাপে মই ক'ব বিচাৰিছোঁ যে পভাৰ্টি এণ্ড আণ্ডাৰ ডেভেলপ অফ দ্য পিপুল অফ চাইনা, অৰ্থাৎ দৰিদ্ৰতা আৰু উন্নয়নহীনতা ইয়াৰ এটা অন্যতম কাৰণ চাইনাৰ। যে জনসাধাৰণৰ দৰিদ্ৰতা, উন্নয়নহীনতা, সামন্তবাদী শোষণ যিটো ফিউডেল এক্সপ্লইটেশ্যন বুলি কোৱা হয়, ঘৰুৱা উদ্যোগৰ অভাৱ, নিবনুৱা সমস্যা আৰু দুৰ্নীতি আদি আছিল সেই সময়ৰ চীনৰ বাস্তৱতা। যে দ্বিতীয় মহাসমৰৰ ফলত চীনৰ আৰ্থিক মন্দা অৱস্থাই ভয়াৱহ ৰূপ ধাৰণ কৰে। এনে অৱস্থাত মাও চেতুঙৰ নেতৃত্বত সাম্যবাদী দলে জনসাধাৰণৰ সন্মুখত এখন সুন্দৰ ভৱিষ্যত চীনাৰ প্ৰতিচ্ছবি তুলি ধৰিবলৈ সক্ষম হয়। তেওঁলোকে নতুন নতুন কিছুমান আঁচনি ঘোষণা কৰে, যেনে ভূমি সংস্কাৰ, দৰিদ্ৰতা দূৰ, এনেকুৱা কিছুমান প্ৰতিশ্ৰুতিয়ে মানুহৰ দৃষ্টি কুওমিনটাঙৰ পৰা সাম্যবাদী দললৈ পৰিৱৰ্তন কৰাত সহায় কৰে। তাৰপিছতেই অন্য এটা পইণ্ট মই ক'ব বিচাৰিছোঁ যে ৰেপিড পপুলাৰিটি এণ্ড ষ্ট্ৰেংথ অফ দ্য কমিউনিষ্ট পাৰ্টি, অৰ্থাৎ চাইনাৰ সাম্যবাদী দলৰ দ্ৰুততৰ জনপ্ৰিয়তা আৰু শক্তি বৃদ্ধি, এই এটা অন্যতম কাৰণ চীনৰ বিপ্লৱৰ সফলতাৰ, বিপ্লৱৰ এটা অন্যতম কাৰণ। 1917 চনৰ ৰুছিয়াৰ যি সমাজবাদী বিপ্লৱ, ইয়ে চীনৰ ওপৰত বিশেষভাৱে প্ৰভাৱ পেলাইছিল। অকল চীন নহয়, আচলতে পৃথিৱীৰ সকলোবোৰ ৰাষ্ট্ৰতে ৰাছিয়াৰ ৰিভলিউচনৰ প্ৰভাৱ পৰিছিল আৰু চীনৰ ওপৰতো তাৰ ইম্পেক্টটো যথেষ্ট পৰিমাণে পৰিছিল। তে ইয়াৰ ফলস্বৰূপে 1920 চনত চীনৰ কমিউনিষ্ট পাৰ্টি গঠন হয়। মাৰ্ক্সবাদ আৰু লেনিনবাদৰ আদৰ্শত লাহে লাহে চীনত কমিউনিষ্ট পাৰ্টিৰ জনপ্ৰিয়তা বৃদ্ধি পাবলৈ আৰম্ভ কৰে। ছোভিয়েট কমিউনিষ্ট মিছনাৰী মেইলৰিং আৰু ভৈটিনিস্কিয়ে সমাজবাদী বিপ্লৱৰ বাবে চীনত তেওঁলোকে কাম কৰিবলৈ আৰম্ভ কৰে। ইয়াৰ উপৰি সেই সময়ৰ বিদেশত পঢ়ি থকা চীনৰ যিসকল ছাত্ৰ ছাত্ৰী, বিশেষকৈ ফ্ৰান্স, জাৰ্মানী আৰু ছোভিয়েট ইউনিয়নত পঢ়ি থকা যিসকল ছাত্ৰ ছাত্ৰী, তেওঁলোকেও চীনৰ সাম্যবাদী আন্দোলনৰ প্ৰসাৰ আৰু প্ৰচাৰ কৰাত এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে আৰু এনেকৈয়ে চীনৰ সাম্যবাদী দলৰ শক্তি বৃদ্ধি পাবলৈ ধৰে। আৰু ইয়াৰে 10 বছৰৰ ভিতৰত মাও চেতুঙৰ নেতৃত্বত সাম্যবাদী দল এটা শক্তিশালী দলত পৰিণত হয়। 1935 চনত মাওৰ নিউ ডেমক্ৰেচি প্ৰকাশ হয় আৰু অতি কম সময়তে ই অতি জনপ্ৰিয় হৈ পৰে। ইয়াৰ পিছতেই সাম্যবাদী দলৰ কেডাৰসকলক লৈ তেওঁলোকে গেৰিলা সৈন্য বাহিনী গঠন কৰে আৰু লাহে লাহে গাঁও অঞ্চলৰ ক্ষমতা নিয়ন্ত্ৰণ কৰিবলৈ আৰম্ভ কৰে। আৰু এনেবোৰ ঘটনাই চিয়াং কাইছেকৰ চৰকাৰক ডাঙৰ আঘাত আনে। আনকি সেই সময়ত উত্তৰ পশ্চিম চীনৰ শাসনভাৰ কমিউনিষ্ট দলে ইউয়ানক
রাজধানী হিসাবে রাজধানী শহর হিসাবে লই দখল করবলে সক্ষম হয়। দ্বিতীয় মহাসমরের সময় জাপানে চীনের ওপর করা আক্রমণের সুযোগ গ্রহণ করে সাম্যবাদী দলে। 1945 সনত জাপানের পরাজয়ের পিছত সাম্যবাদী দলের কৃষকর রেড আর্মিয়ে চিয়াং কাইশেকর সৈন্যর সহ যুদ্ধত লিপ্ত হয় আর সাম্যবাদী দলে সহজেই এই যুদ্ধত সফলতা লাভ করবলে সক্ষম হয়। আর চীনের এই কমিউনিস্ট বিপ্লবর লাস্ট যে পয়েন্ট, এই পয়েন্টটি মানে তোমালক কব বিচার, এই শেষ পয়েন্ট, দ্য সোভিয়েত সাপোর্ট ফর দ্য চাইনিজ কমিউনিস্ট, যে চীনের সাম্যবাদী আন্দোলন শক্তিশালী হওয়ার অন্য একটা কারণ হল সোভিয়েত ইউনিয়নে আগবঢ়া সক্রিয় সহায় আর সহযোগিতা। চীনের সাম্যবাদী দর্শনের জনপ্রিয়তা বৃদ্ধিক সোভিয়েত ইউনিয়নে এশিয়া মহাদেশত সাম্যবাদের বিকাশের এক সুযোগ হিসাবে গ্রহণ করেছিল। সেইভাবে বস্তুগত আর নৈতিক দুটা দিকেরপরাই সোভিয়েত ইউনিয়নে চীনক সহায় করেছিল। চীনের জনসাধারণের সমাজবাদ প্রতিষ্ঠার মাজেরে দরিদ্রতা আর শোষণের মুক্ত হবলে এই আদর্শ গ্রহণ করবলে আগবাড়ি আহিছিল। সমাজবাদী বিপ্লবেই সাধারণ জনসাধারণের দুঃখ কষ্টর অন্ত পেলার একমাত্র উপায় হিসাবে চীনের জনসাধারণে ভাবিবলে আরম্ভ করেছিল। সোভিয়েত ইউনিয়নে দ্বিতীয় মহাযুদ্ধত জাপানের পরাজয়ের সুযোগ গ্রহণ করেছিল আর মানচুরিয়া নিজের নিয়ন্ত্রণলে আনি চীনের মুক্তি বাহিনীক সকলো প্রকারে সহায় আগবাইছিল, যার ফলত চিয়াং কাইশেকে এই যুদ্ধত পরাস্ত হবলগা হয়েছিল। গতি এই গোটে আলোচনাখিনিরপর মই পাঁচটা পয়েন্ট তোমালক পয়েন্টেড করলো, যে চীনের এই সমাজতান্ত্রিক বিপ্লবের সফলতার উপরোক্ত কারণ সমূহের সমানে গুরুত্বপূর্ণ হলেও আমি দুটা বিশেষ কারণক ইয়ার সফলতার মাপকাঠি হিসাবে আমি গণ্য করব পারো। যেনে এটা হল ইয়ার মাওসেদুংয়ের যে সুদক্ষ নেতৃত্ব, আর আনটো হল সোভিয়েত ইউনিয়নের সহায় সহযোগিতা। আর এই দুটা আছিল অপরিহার্য কারণ যি কারণের কারণে চীনের কমিউনিস্ট বিপ্লবে সফলতা লাভ করেছিল। গতি ছাত্র ছাত্রী সকল, তোমালক মই যিমান পারু সরল আর সহজভাবে কথাখিনি কবলে যত্ন করছো। তারপিছতো যদি তোমালোকর কিছুমান কথাত আখোয়া বা খোকোজা থাকি যায়, তেনেহলে তোমালোকে হোয়াটসঅ্যাপর গ্রুপের জড়িয়ে ডাউটবিলাক, তোমালোকর সন্দেহবিলাক ক্লিয়ার করব পারিবা, মই তোমালোকক এই ক্ষেত্রত সহায় করবলে সদায় আছো। গতি আজিলৈ এই ক্লাসটি মই ইমানতেই সামৰণি মাৰিছো। ধন্যবাদ।